মৰ্ণিং, আজি হৈছে সোমবাৰ আৰু মানে মই সেইদিনাখন যে ভিডিঅ'টো বনাইছিলোঁ তাৰপিছতে মানে এটা ভাল খবৰ, ভাল খবৰ মানে ফূৰ্তিৰ মানে আনন্দ ফূৰ্তিয়ে নধৰা হৈ আছে আমাৰ ঘৰখন এইকেইদিন মই ভিডিঅ' কৰিব পৰা নাই। আজি সোমবাৰ আৰু আজি মানে আমাৰ বিয়া ওলালে আমাৰ বিহুৰ, তো আজি হৈছে চাৰিদিনীয়া গা ধোৱা। তো ৰাতিপুৱাৰ পৰা উঠি মেলি গা চা ধুই এতিয়া মই সেই ঘৰকেইটা মচি আছোঁ, মচি মানে আধা বাইদেউ মচিলে বাৰু, বাকী আধা মই মচিব লৈছোঁ। আজি চাৰিদিনীয়া গা ধোৱা, বাকী চুকত টুকত ভৰাই মেলি আৰু এইকেইদিন পূৰা আলহী নধৰা হৈ আছে ঘৰত। এতিয়া ৰাতিপুৱাৰ পৰা সোনকালে মানে যা যোগাৰবোৰ কৰিব ধৰিছোঁ, সোনকালে আজৰি হ'লেহে 12টাৰ আগত মানে নোৱা ধোৱাবিলাক সোনকালে হ'ব। তো মটক সমাজ, আমি আমাৰ ইয়াত মটক সমাজ হয়, মটক সমাজৰ মানে নিয়মবোৰ বহুত বেলেগ। যিহেতু মই মা ঘৰত আছিলোঁ আহোম, আমাৰ নিয়ম সম্পূৰ্ণ বেলেগ। তো সেই নিয়মবোৰ মানে আৰু ৰাণীহেঁত যিহেতুকে সৰু হৈ আছে, বায়েকৰ বিয়ানো কি সিহঁতি গমেই নাপাব, সেইকাৰণে মই ভাবিছোঁ অলপ অলপ মানে ভিডিঅ' কৰি থওঁ, পিছত যাতে সিহঁতি ডাঙৰ হৈ চাব পাৰিব। আৰু নিয়মবোৰ কাৰণেও মই ভিডিঅ' কৰি ৰাখিছোঁ, কাৰণ পিছত সময়ত মোকো দৰকাৰ হ'ব, মইতো একেবাৰে নতুনকৈ জানিছোঁ এইবিলাক নিয়ম দেখিছোঁ। তো আৰম্ভ কৰোঁ ভিডিঅ'টো, ব'লক চাই থাকিব শেষলৈকে। আজি চাৰিদিনীয়া গা ধোৱা, যিখিনি পাৰোঁ যিমানখিনি পাৰোঁ সকলোখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ। তেন্তে মই পটাপট কামবোৰ কৰি আজৰি হ'লোঁ, লগ পাইছোঁ অকণ পিছত। এতিয়া আমি সকলো নিজৰ নিজৰ কামত ব্যস্ত হৈ আছোঁ, সকলোৱে মানে যোগাৰ পাতি কিবা কিবি কৰি আছে, আৰু আগফালে এনেকৈ অকণমান ৰভা দিয়া হৈছে, যিহেতুকে অকণমান মানুহ হ'ব আৰু দোলনি সেইবোৰ সজাবলৈ, চব তুলনি চুলনি এইবিলাক সজাবলৈ চব বস্তু যোগাৰ কৰি থৈছে। আৰু কি কি যোগাৰ কৰিছে এনেই ওপৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ, চাওঁ লওকচোন। সম্পূৰ্ণ বস্তু ইয়াতে আছে, ইয়াত আছে দুবৰি বন, আকৌ হেৰি কিবা কিবি ঘিলা, মাটিমাহ, হালধি, এইবোৰ যি যি লাগে আৰু, ইয়াত কলচী, বিচনী, তুলনি সজাবলৈ যি যি লাগে, তামোল পাণ, এফালে মানে আইনা ফণি, গামখাৰু, সেইবোৰ চব লাগে আৰু, গোটেইখিনি ইয়াতে যোগাৰ কৰি থৈছে। পিছত দেখুৱাম বাৰু আৰু কি কি হয়। দুটা এনেকুৱা কলচী আছে এইখিনি। হেল্ল' ফ্ৰেণ্ডছ, আমি ওলাই মেলি ৰেডি হ'লোঁ, গা পা ধুলোঁ, আমাৰ বেটাও ওলালে, বেটাই আহি চাই আছে। এই আমাৰ বেটা, তোমাৰ পখিলা ক'ত আছে, দেখাই দিয়াচোন বেটা, ক'ত আছে পখিলা, এই চিনকৈ দাঙি নেদেখুৱাই নহয়, এইটো পখিলা দেখুৱাইছে আমাৰ বেটাই, কিমান পখিলা চোৱা ফলকটোত, হাই কৈ দিয়া বেটা, চুমু দি দিয়ে। আৰু এতিয়া মানুহ এগৰাকী দুগৰাকীকৈ আহিবলৈ আৰম্ভ কৰিছে, আৰু চাৰিদিনা গা ধোৱাৰ নিয়মখিনি মানে হ'ব অকণমান পিছত আমাৰ। আৰু এতিয়া আপোনালোকক ফাইনেল আমাৰ কইনাক দেখুৱাই নাই নহয়, কইনা চুকতে আছে, তো ব'লক কইনাক লগ কৰোঁগৈ আমি, কইনা চুকত আছে, আমি কইনা ৰুমলৈ আহি গ'লোঁ পূৰা খালি, এয়া আমাৰ কইনা। আজি চাৰিদিন, চাৰিদিন মানে আজি গা ধুব আৰু, তাই বহুত অশান্তি পাই আছে, গা চা ধোৱা নাই কাৰণে, আজি একদম চকুটোকো সোমাই গ'লগৈ, বেচেৰি খাবলৈ পোৱা নাই, আজি ভাত খাব আৰু বইল ভাত। এতিয়া লাহেকৈ পানী তুলিবলৈ যো জা কৰিছে, মই নিয়মখিনি অকণমান অকণমান দেখুৱাম বাৰু, কিন্তু কেনেকুৱা লাগিছে, বৰিং খালি, তাৰপিছতে আজি অকণমান মুকলি হ'ব, তেতিয়া ফ্ৰেছ হ'ব, তাই ভাল পাব আৰু। তো এতিয়া তাই থাকক ভিতৰতে, বাকীখিনি দেখুৱাই থাকিম, লগ পাই থাকিম, হয় নাই, ব'লক তেনেহ'লে বাকীখিনি চাওঁগৈ। অকণমান অকণমান এইটো কি কৰিব নিয়মটো মানে কৈ দিয়ক, কওক খুইদ, আৰু আৰু আমাৰ মানে ফাইনেল এইবোৰ শৰাই চৰাই সজাই হৈ গ'ল, সেইবোৰ পানী তুলিবলৈ কিবা কৰিবলৈ সেইবোৰ শৰাই চব সজাইছে আৰু। এতিয়া গা ধোৱা জেগাডোখৰত মানে তামোল পাণ এটা আৰু কাঁচি এখন মানে পুতে, সেইডোখৰ সেইটোকে কৰি লৈছে নিয়মটো, মায়ে মানে পুতি লৈছে, কাঁচি তামোল পাণ অৰিহণা দি পুতি লৈছে। এয়া আমাৰ খুৰীয়েকে কলচী ধোৱা মাক বুলি কয়, এফালে মাহ হালধি খুন্দিছে, হৈছে আৰু। ইয়াত হালধি আছে, ঘিলা আছে,
এখিনি আৰু মা মাটি মাছ তিনিটা বাটিত তিনিখিনি তাৰপিছত এতিয়া পানী তুলিবলৈ যাব আৰু এতিয়া গোপিনীসকল আটাইকেইগৰাকী বহিলে আৰু তাৰ আগত মানে গোপিনীসকলৰ আগত মানে শৰাই দিয়া হ'ল দুলনি সজাই আটালে এতিয়া পানী তুলিবলৈ যাব আৰু কলচী ল'লে মাকে ভণ্টি হয় দুলনি লৈছে খুড়া হাঁহি থাকিব দেই ওলাইছে আকৌ এতিয়া আমাৰ দুলনি টেকেলি সজা হৈ গ'ল এতিয়া অকণমান দেৰি ইয়াত থৈ আকৌ পানী তুলিবলৈ এইডোখৰ ওলাই যাওঁতে দিব পাটিখন দাঙি দিয়া দাঙি সেইফালৰ পৰা দাঙি দিয়া সেইফালৰ পৰা দাঙা খুৰীয়া সেইটো চুকত পানী পেলাব উঠিলে বা উলু উলু চাবলৈ উলু উলু কৈ দিয়া উলু উলু দি দিয়া দি দিয়া উলু দি দিয়া বেটা টোপনি ধৰি আছিলে তাইক মই বাইকৰ বিয়া চাবলৈ বুলি উঠাই দিলোঁ আচলতে অকণমান চাওক আৰু নহ'লে ক'তো দেখি পাব পিছত শুই থাকিলে সেইকাৰণে উঠাই দিলোঁ এতিয়া কইনা নোৱাব হৈ গ'ল বলক তেন্তে আমি নোৱাবলৈ লৈ যাম আমাৰ বাইক ন
হেৰিটো পলাচিটো অ হেৰিটো বেকা হৈ গৈছে দেই দূৰণিটো হল চাগে তিনিবাক চাইডত থৈ দিয়া আমাৰ কইনা ভিতৰলৈ আহি গ'ল তাত সেৱা কাঢ়ি বুঢ়ীহঁতৰ ওচৰত সেৱা কৰে মই সেৱা কৰাটো কৰিবলৈ নহ'ল আচলতে ৰাণীৰ ভিতৰত আমনি কৰিলে তাৰপৰা এতিয়া তাৰপৰা এতিয়া সেয়া আকৌ এইবোৰ মচি মেলি নতুনকৈ চুকত বহোৱা হৈছে এনেকৈ এতিয়া তাইক কেঁচা পিঠাগুড়ি দিব খাবলৈ আৰু দুলনি ধোৱা কলচী ধোৱা সেয়া আটাইকেইজনী বাহিৰত চানা কিবা কিবি সেইবোৰ যোগাৰ হৈছে ব্লক চাংগৈ কি কৰোঁ হেল্ল' এতিয়া পাঁচটা বাজিছে আৰু এতিয়া অকণমান আজৰি হৈছোঁ মানে ভৰি তলুৱা পুৰি গৈছেগৈ আলহী নুগুচাই হৈছে মানে আহি আছে চাহ দিয়ে আছোঁ এতিয়া মই ভাত শাকত লাগি আছোঁ বনাই লৈছোঁ যিহেতুকে আজিৰ পৰা মানে কইনা ৰখিবলৈও আহিব কোনোবা কোনোবি সেইকাৰণে ভাত শাক বনাই লৈছোঁ আৰু বেটিলেও বনাই লৈছোঁ তাই দিনত ভালকৈ খোৱা নাই মানে মানুহবোৰ ঘৰত দেখিলে খেলি থাকিলে ইটো কৰিলে সিটো কৰিলে আৰু এতিয়া বনাই মেলি বোলো আজৰি হৈ লওঁ আৰু এইফালে মানে কাম কৰি আছে মানে পেণ্ডেল দি আছে আৰু তেওঁলোকো আজৰি হৈছে এতিয়া চাহ তামোল দিয়া হ'ল তেওঁলোকক আৰু মানুহ এতিয়া মানে আলহী গৈছে এতিয়া আলহী গৈছে আৰু মই বোলো ফোনটো লওঁ চাৰিদিনীয়া গা ধোৱাৰ মানে নিয়মখিনি অলপীয়াকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ ইমানেই আছিলে মই নতুনকৈ মানে জনামতে ইয়াতো নিয়মবোৰ মই আজি নতুনকৈ শিকিছোঁ আৰু জানিছোঁ সেই ভাবিলোঁ মই ভিডিঅ' কৰি ৰাখোঁ পিছলৈ মোৰো সহায় হ'ব আৰু নজনাটো মানে জানিবলৈ হ'লে পটককৈ চাই মেলি হ'লেও মানে জানিব পাৰিম সেইবুলি এতিয়া ভাবিছোঁ আজি ভিডিঅ'টো ইমানতে সামৰণি কৰোঁ মানে বৰ বেছি দীঘলীয়া নকৰোঁ আৰু মাজত আছেহি মূৰত তেল দিয়া এইফালে ৰাতি নোৱা বুলি কয় ৰাতি নোৱাব আৰু বিয়া আছেই মানে বহুত দীঘলীয়া আছেই সেইকাৰণে ভাবিছোঁ আৰু কেনেকুৱা লাগিলে ভিডিঅ'টো চাই জনাবলৈ নাপাহৰিব তো আজিলৈ আহোঁ অতি সোনকালে লগ পাম আৰু পিছৰ ভিডিঅ'কেইটা চাবলৈ অপেক্ষা কৰি থাকিব এইটো চাব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু শ্বেয়াৰ কৰি দিব সকলোলৈকে বাই বাই এতিয়া খোৱা তোমালোকে গাৰ্গী খোৱা খাই লোৱা খাই লোৱা।